का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। আমাৰ দেশৰ প্ৰতি 5 গৰাকী লোকৰ 1জন লোক জীৱিকা আৰু উপাৰ্জনৰ বাবে পশুধনৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াৰ উপৰিও পশুপালনে সমগ্ৰ বছৰ জুৰি পশুপালকক উপাৰ্জনৰ সুযোগ প্ৰদান কৰে। অসমৰ বহু পশুপালকে বৰ্তমান পশুপালনৰ জৰিয়তে আত্মসংস্থাপনৰ পথ বিচাৰি পাইছে। পশুপালনৰ জৰিয়তে সুস্থিৰ উপাৰ্জন লাভ কৰাৰ বাবে কেতবোৰ পৰিয়ালৰ এটা প্ৰজন্মৰ পাছত আনটো প্ৰজন্ম জড়িত হৈ পৰিছে পশুপালনৰ সৈতে। এনে এটি পৰিয়াল হ'ল পাঠশালা বাঘমাৰাৰ হিতেশ কলিতাৰ পৰিয়াল। প্ৰায় 12 বছৰ পূৰ্বে 3জনী গাই গৰুৰে গোপালন আৰম্ভ কৰা শ্ৰী কলিতাৰ পামত বৰ্তমান 18জনী গাই আছে আৰু দৈনিক গড়ে 90-100 লিটাৰ গাখীৰৰ উৎপাদন হয়। পশুপালন আৰু পশু চিকিৎসা বিভাগৰ পৰা প্ৰয়োজনীয় দিহা পৰামৰ্শ আৰু সহায় সহযোগিতা লাভ কৰি অহা শ্ৰী কলিতাই আৰম্ভণিতে 1.5 লাখ টকাৰ এটা ৰাজসাহাৰ্যযুক্ত ঋণ লৈছিল আৰু সেই ঋণ সম্পূৰ্ণৰূপে পৰিশোধ কৰি বৰ্তমান আন এটি ঋণৰ বাবে আবেদন কৰিছে। আমি যে এই গোপামখন দেখিছোঁ, ধৰক এই গোপামখন আপুনি কিমান বছৰ আগতে আৰম্ভ কৰিছিল? মই আজিৰ পৰা 12 বছৰ আগত কৰিছিলোঁ। প্ৰথম কিমান গৰুৰে কৰিছিল? 3টা গৰুৰে কৰিছিলোঁ। আপুনি নিজৰ পইচাৰে আৰম্ভ কৰিছিল নে কিবা চৰকাৰী ঋণ লৈছিল? চৰকাৰী ঋণ লৈছিলোঁ বেংকৰ পৰা। তাত কিবা ৰেহাইও পাইছিলে চাগে, ছাবচিডি আছিল? ছাবচিডি আছিল অলপ। আৰু সেই ঋণখিনি আপুনি পৰিশোধ কৰিছিল? পৰিশোধ কৰিছোঁ, কৰি এতিয়া বৰ্তমান ঋণ নাই আৰু। এতিয়া 3জনী গৰুৰ পৰা ধৰক আপোনাৰ আহি এতিয়া কিমান গৰু হ'ল আপোনাৰ? 18টামান আছে। আৰু দৈনিক গাখীৰৰ উৎপাদন কিমানমান হয় আপোনাৰ? দৈনিক মোটামুটি 90-100 এনেহেন। অৱশ্যে গাখীৰ কম বেছি হৈ থাকে? কম বেছি হৈ থাকে, কাৰণ গৰুবিলাক একে গাখীৰ নাথাকে না। আৰু আটাইতকৈ বেছি গাখীৰ আপুনি কিমানলৈকে পাইছে? মই মোটামুটি 150 লিটাৰ পাইছোঁ আৰু। আৰু এই যে ধৰক 100-150 লিটাৰ গাখীৰৰ আপোনাৰ উৎপাদন হয়, এই গাখীৰখিনি আপুনি ক'ত বিক্ৰী কৰে? মই এতিয়া পুৰবিত বিক্ৰী কৰোঁ। গোটেইখিনি গোটেইখিনিয়ে এনে অলপ চলপ কেতিয়াবা গাঁৱত দিওঁ, অলপ লাগিলে মানুহ মানে গাখীৰখিনি বিক্ৰী কৰাত আপোনাৰ অসুবিধা? অসুবিধা কোনে, গাখীৰ যিমান হ'লেও বিক্ৰী কৰিব পাৰোঁ আৰু। 200 লিটাৰ হ'লেও 150 লিটাৰ হ'লেও অসুবিধা নাই। এই পুৰবিত ডাইৰেক্ট যে দি আছে আপুনি, প্ৰতি লিটাৰত আপুনি কি দাম পায় বৰ্তমান? এটা বৰ্তমান মোৰ 48 টকামান আহে। এইটোতো ফেট আৰু SNF-ৰ ওপৰত নিৰ্ভৰ কৰে। হয়, আপুনি মানে 48 টকামান পায়? 48 টকাই ধৰিব পাৰি আৰু। আৰু এনে যদি খুচুৰা বিক্ৰী কৰে? খুচুৰা বিক্ৰী 60 টকা বিক্ৰী। 60 টকা। আৰু এই পয়সাটো কিমান দিনৰ মূৰত পায় আপোনালোকে? 10 দিনৰ মূৰত পায় আছে। নিয়মীয়াকৈ পাওঁ, অসুবিধা একো নাই, পইচাটো বেংকতে সোমাই যায় না। হয়, মানে গাখীৰ আপোনাৰ বাঢ়িলেও ধৰক ইয়াত বজাৰখন আছে? তাৰ বজাৰ আছে, বজাৰৰ অসুবিধা নাই আকৌ। আৰু আপোনাৰ যিহেতু গৰু আছে, যথেষ্টখিনি গৰুৱে আছে, ইহঁতকতো ঘাঁহো লাগে, কেঁচা ঘাঁহ। আপোনাৰ খেতি কৰিছে নেকি নে ঘাঁহৰ খেতি? নাই, ঘাঁহৰ খেতি নকৰোঁ, কিন্তু মোৰ কেঁচা ঘাঁহ নাই, খালি খেৰ আৰু দানাই আৰু ঔষধ পাতি। মানে কেঁচা ঘাঁহ আপুনি নোখোৱাই? নোখোওঁ, কাৰণ কেঁচা ঘাঁহ আমাৰ কেঁচা ঘাঁহৰ বজাৰে নাই। বুজিছোঁ। আৰু আপুনি ধৰক পশু চিকিৎসালয় যিখন আছে, বাঘমাৰা পশু চিকিৎসালয়, এই পশু চিকিৎসালয়ৰ পৰা আপুনি কেনেধৰণৰ সহায় সহযোগিতা পাইছে? যথেষ্ট পাওঁ তেওঁলোকৰ পৰা, ঔষধ পাতি যিখিনি আহে, ভেকচিন চেকচিনবিলাক এইবিলাক আহে, গোটেইখিনি পাওঁ আৰু। মানে গো পামখন আৰম্ভ কৰাৰ পৰাই আপুনি সহযোগ পাই আছোঁ? পাই আছোঁ। মানে গৰু গৰম হ'লে বেজি দিয়া মানে অসুখ বিসুখ হ'লেও পাওঁ। হয়, আৰু যিবিলাক প্ৰতিষেধক মানে ভেকচিন ভেকচিন চেকচিন এইবিলাকতো আহে, দি আছে? অসুবিধা একো পোৱা নাই আৰু। আৰু আপুনি কিবা প্ৰশিক্ষণ লৈছে নেকি? মই লোৱা নাই, মই ল'ৰাটোহে লৈছে। আপোনাৰ মানে এতিয়া চাগে আপোনাৰ ল'ৰায়ো লাগি থাকে? এতিয়া ল'ৰাটোৱে লাগে বেছিকৈ, মই এনে থাকোঁ আৰু। ল'ৰাই আপোনাৰ পঢ়া শুনা কিমানলৈকে কৰি? সি এনে ইউ পাছ কৰিছে, কিন্তু গোপামখন এতিয়া এটাকে দিছোঁ সম্পূৰ্ণকৈ, মই এনে ধৰা ধৰিহে কৰি যাব। আৰু আপুনি ভৱিষ্যতে কি আৰু গৰু বঢ়াম বুলি ভাবিছে নেকি? এতিয়া লক্ষ্যটো তাৰ ল'ৰাটোৰহে, কিন্তু বাঢ়িম বুলি ভাবিছে সি আৰু।
আৰু এইবাৰ কিবা অলপ যোগাযোগ কৰিছোঁ বেংকৰ লগত, সেইখিনি পইচা যদি পাওঁ হয় ইয়াতকৈ ডাঙৰ কৰাৰ এটা লক্ষ্য আছে। মানে প্ৰথমতে আপুনি 1.5 লাখ টকা লৈছিলে, সেই ঋণটো পৰিশোধ কৰিলোঁ আৰু এতিয়া অলপমান ডাঙৰ ঋণ এটাৰ কাৰণে আবেদন কৰিছে। বৰ্তমান শ্ৰী কলিতাৰ পুত্ৰইও পামখনৰ সৈতে জড়িত হৈ পৰিছে বুলি কলিতাই আমাক জনায়। গোপালনৰ পৰা হোৱা উপাৰ্জনেৰে সুন্দৰভাৱে পৰিয়াল পোহপাল দিয়া শ্ৰী কলিতাই নতুনকৈ গোপালন আৰম্ভ কৰিব খোজা ব্যক্তিলৈ প্ৰথমে সৰুকৈ আৰম্ভ কৰিবলৈ পৰামৰ্শ আগবঢ়াই এনেদৰে কয়। এটা এইবিলাক কৰিলে কিন্তু বেছি সুবিধা হয় চাকৰি কৰি, কাৰণ মোৰ ল'ৰাটো এতিয়া চাকৰি ধান্দা নাই, কিবা আজি এতিয়া ইণ্টাৰেষ্টত আহি আছে, মানে ইয়াতে বেছি মনোযোগ, ইয়াতে বেছি মনোযোগ, তাৰ বেলেগ বিশেষ আৰু হেৰি নাই। আৰু সেই তাৰ লগতে তাৰ বন্ধু চন্ধু ল'ৰা ছোৱালী লগৰ ল'ৰাবিলাক কিছুমানে দুই এটাকে গাই আৰম্ভ কৰিছে গৰুৰ, মানে আপোনাক দেখি বা আপোনালোকৰ এই পামখন দেখি আপোনাৰ ল'ৰাৰ লগ বন্ধু দুই এজন আগবাঢ়িছে। তিনিটামান ল'ৰা দেখোন এতিয়া বৰ্তমান নতুনকৈ গৰু পুহিছে আৰু ইহঁতে চাৰিটামানেই হ'ল, পিছত আছৰ কথাটো পইচা পাতিৰ কথা থাকিলতো, মানে যাৰ যেনেকৈ সুবিধা কৰিছে সেইটো কথা, কিন্তু এইটো এটা ভাল লগা কথা আৰু আপোনালোকৰ পামখন দেখি বেলেগ বেলেগে আগবাঢ়িছে। আৰু আমিও ধৰক আমাৰ তাকে আহিল সুধবা কিবা গৰু এটা ল'ম বুলি, আমি অলপমান পাৰা জানাখিনি কওঁ আৰু এনেকৈ ক'লে এনেহেন হ'ব। এতিয়া আপোনাৰ অভিজ্ঞতাৰ পৰা ধৰক প্ৰথম কেইটামান গৰুৰে আৰম্ভ কৰা ভাল এজন নতুন গোপালকে? এনেই তিনিটামান গৰুৰ পৰাই আৰম্ভ কৰিব পাৰি, শিকিব লাগিল না। আৰু তেতিয়া আৰম্ভণিটো আপোনাৰ খুব দামী গৰু লোৱা নহয়, অলপ কম গাখীৰ আৰু কম দামী গৰু লৈ আমাৰ শিকিব লাগিব। মইতো প্ৰথম কোনোৱে কম দামী গৰুৱে লৈছিলোঁ, পাছত এতিয়া পাৰোঁ আৰু এতিয়া যিমান হেৰি হ'লেও এতিয়া অভিজ্ঞতা হৈছে। এতিয়া মোৰ লক্ষ্য হৈছে কি, এই গোটেইকেইটা গৰু মই এৰি দিয়াৰ এটা মতলব কৈছোঁ, দামী গৰু লোৱা এটা ঠাণ্ডা এটা আছে, এইখিনি গৰু আপুনি সলাব খুজিছে? সলাব খুজিছোঁ, ইহুনে এই তিনিটামান দুটামান আনিছোঁ এই নতুন কৰি। হিতেশ কলিতাহঁতৰ দৰে গোপালকসকলেই হৈ উঠিব ৰাজ্যখনৰ গ্ৰাম্য অৰ্থনীতি শক্তিশালীকৰণৰ আধাৰ। শেহতীয়াকৈ আমাৰ ৰাজ্যৰ বিভিন্ন ঠাইৰ গৰু আৰু ম'হৰ মাজত লাম্পি নামৰ এবিধ চৰ্মৰোগে দেখা দিছে। ই এবিধ ভাইৰাছজনিত ৰোগ। আক্ৰান্ত পশুধনৰ তেজ ভক্ষণকাৰী মহ, চিকৰা আৰু মাখিৰ জৰিয়তে এই ৰোগ সুস্থ জন্তুৰ দেহলৈ বিয়পে। লাম্পি চৰ্মৰোগৰ লক্ষণসমূহ হ'ল এনেধৰণৰ। আক্ৰান্ত পশুধনৰ ছালত অসংখ্য টেমুনা হয়, ফলত বিষ হয় আৰু জ্বৰ উঠে। চকুপানীৰ লগতে নাকৰ পৰা হেঙুন ওলায় আৰু অতিমাত্ৰা লেলাৱতি নিঃসৰণ হয়। অত্যধিক বিষৰ বাবে গ্ৰন্থিবোৰ ফুলি উঠে আৰু টেমুনাবোৰ টান হৈ পৰে। গলবিচনী, কাঠ আদিত পানী জমা হয়। ক্ষীৰতী গায় মহৰ গাখীৰৰ উৎপাদন কমি যায়। গাভিনী গাইৰ গৰ্ভপাত পৰ্যন্ত হ'ব পাৰে। আক্ৰান্ত পশুধনক পৃথকে ৰাখিব লাগে। প্ৰতিষেধক প্ৰদান কৰি পশুধনক লাম্পি ৰোগৰ পৰা মুক্ত কৰি ৰাখিব পাৰি। লাম্পি চৰ্মৰোগৰ বিষয়ে বজালী উন্নয়ন খণ্ড পশু চিকিৎসালয়ৰ পশু চিকিৎসা বিষয়া ডাক্টৰ হিতেশ পাঠকে এনেদৰে কয়। আজিকালি যি LSD লাম্পি স্কিন ডিজিজ, এই লাম্পি স্কিন ডিজিজটো মানে প্ৰায় জেগাতে হৈছে। গৰুবিলাকৰ ইয়াৰ লক্ষণটো হ'ল কি, কিছুমান লাম্প হয় আৰু সেই লাম্পবিলাক যদি আমি চিকিৎসা নকৰোঁ ফাটি ফাটি যায়, ফাটি ফাটি যায় ঘাঁ হৈ কিনে দুৰ্বল হয়, দুৰ্বল হৈ মৰি যায়, মৃত্যুমুখত পৰে। এতিয়া আমাৰ কথা হ'ল কি, লাম্পি স্কিন ডিজিজ মানে লাম্পবিলাক দেখাৰ লগে লগে আমি ওচৰৰ পশু চিকিৎসকৰ লগত চিকিৎসা কৰাৰ সহায় ল'ব লাগে, আলোচনা কৰি চিকিৎসা কৰাব লাগে। তাৰ মাজতো কিন্তু আমাৰ যিটো লাম্পি স্কিন ডিজিজ, এই লাম্পি স্কিন ডিজিজটো মানে প্ৰায় ভাগতে কি হয়, মৰ্টেলিটিটো পোৱালিৰ ক্ষেত্ৰত বিশেষকৈ বেছি হয় আৰু এইকাৰণে আমি LSDৰ ভেকচিন দিয়া হয়। LSDৰ ভেকচিনটো আমি দিওঁ, দিয়াৰ পিছত কিছু পৰিমাণে হ'লেও ইমিউনিটিটো পাই যায়, মানে যিটো আমাৰ ইমিউন ছিষ্টেম দেহাৰ, এই ইমিউন ছিষ্টেমটো গৰু পাই যায়। আৰু এই লাম্পি স্কিন ডিজিজটো ডাঙৰ গৰুৰ ক্ষেত্ৰত মানে বয়সীয়ালতকৈ পোৱালিৰ ক্ষেত্ৰত বেছি হয়, আৰু পোৱালিৰ ক্ষেত্ৰত বেছি হ'লে অলপ অসুবিধা কি, পোৱালিবিলাক এনেই ইমিউন ছিষ্টেমটো কম আছে, গতিকে সেই বস্তুটোৱে আক্ৰমণ কৰাৰ লগে লগে, সেই ভাইৰাছটোৱে আক্ৰমণ কৰাৰ লগে লগে অট'মেটিকেলি পোৱালিটো পৰি যায়। পোৱালিটো পৰি গ'লে কিছুমান ক্ষেত্ৰত দেখা যায় মানে এনেকুৱা এটা অৱস্থা হয় পোৱালিবিলাক উঠিব নোৱাৰা হয়, আল্টিমেটলি পোৱালিবিলাক মৃত্যুমুখত পৰে।
গতিকে আমি লাম্পি স্কিন ডিজিজ প্রতিরোধ করার কারণে আমি এই ভ্যাকসিনটি দিয়াব লাগে। আর সেই কারণে গোপালকসলক অনুরোধ করে কও যে তেওঁলোকে যাতে এলএসজি বেমারের কারণে এই যে ভ্যাকসিন প্রতিষেধক চিটা, এই প্রতিষেধক চিটাটো দেওয়া দরকার। আর সাধারণত আমার যিখিনি পোয়ালি হয়, পোয়ালিবিলাকর এই বেমারটি হলে বহুত দুর্বল হয়ে যায়, গতি আমি কিছু সবল ঔষধ খুব লাগে আর এইখানে করলে বহুত ভাল হয়। আর এই কিন্তু একটা সংক্রামক রোগ, যদিহে একটা গরু পোয়ালির লাম্পি স্কিন ডিজিজ হয়, সেই ঘরের কাখর ঘরেরও লাম্পি স্কিন ডিজিজ হব লাগে, হব পারে। মানে কি এটু একটা ভাইরাসটি এনেকা সংক্রামক রোগ, এই সংক্রামক রোগটি এখন গাঁর এখন এটারপর এটারলকে সিঁচরিত হয়। গতি আমি এইখানে নোহার কারণে প্রটেকশন লব লাগে, যার কারণে গোপালকসকলে এই লাম্পি স্কিন ডিজিজর ভ্যাকসিনটি দেওয়া দরকার হয়ে পড়ে। পশুপালকসকলক আমি লাম্পি চর্মরোগের প্রতিষেধক প্রদান করবলৈ আর এই রোগে দেখা দিয়ার লগে লগে ওসরের পশু চিকিৎসালয়ের সঙ্গে যোগাযোগ করবলৈ অনুরোধ জানাইছো। পশু চিকিৎসা সেবাক জনসাধারণের পদূলিলৈ লৈ যোৱাৰ উদ্দেশ্যে পশুপালন আর পশু চিকিৎসা বিভাগের শেহতীয়া গুরুত্বপূর্ণ সংযোজন হল ভ্রাম্যমান পশু চিকিৎসালয় পশুধন সারথি। 1962 এই টোল ফ্রি নম্বরলৈ ফোন করে পুৱা 8 বজাৰ পৰা সন্ধিয়া 5 বজালৈ বিনামূলীয়া পশু চিকিৎসা সেবা লাভ কৰিব পাৰি। তদুপৰি 1962 ফোন করে পুৱা 6 বজাৰ পৰা নিশা 11 বজালৈ পশু চিকিৎসকৰ বিনামূলীয়া পৰামৰ্শ লাভ কৰিব পাৰি। ৰাজ্যিক পশুপালন আৰু পশু চিকিৎসা বিভাগৰ এই অভিলাষী আঁচনিৰ সহযোগী হ'ল EMRI গ্ৰীণ হেল্থ ছাৰ্ভিচেছ। এই সেৱাৰ বিষয়ে EMRI গ্ৰীণ হেল্থ ছাৰ্ভিচেছৰ ষ্টেট VLMCৰ মুৰব্বী ডাক্তৰ কাব্যজ্যোতি বৰাই এনেদৰে কয়। আমাৰ পৰম সৌভাগ্য যে অসম চৰকাৰে অসমৰ পশুপালক সকলৰ বাবে যি এক অভিলাষী আঁচনি লৈছিলে পশুপালন বিভাগৰ সহযোগত, সেই আঁচনিৰ অধীনত ইমৰি EMRI গ্ৰীণ হেল্থ ছাৰ্ভিচে অসমৰ ৰাজ্যক এটা সেৱা কৰাৰ সুযোগ পাইছে। এই আঁচনিৰ অধীনত পশুপালন বিভাগৰ সহযোগত 159খন 159 মোবাইল ভেটেনেৰি ইউনিট আৰম্ভ হৈছে। এই প্ৰকল্প অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱে উদ্বোধন কৰিছিলে আৰু যোৱা 2023 চনৰ 1 জুলাইৰ পৰা অসমৰ ৰাজ্যক এই আঁচনিৰ অধীনত সেৱা আৰম্ভ কৰা হ'ল। এই আঁচনিৰ অধীনত যিটো মূল উদ্দেশ্য আছিল, সেই উদ্দেশ্যটো আছিল যে আমাৰ অসমৰ পশুপালকসকলে পশুপালন কৰোঁতে ধৰক গাই গৰু, গাহৰি পালন, কুকুৰা পালন, ছাগলী পালন, মহ পালন আদি বিভিন্ন সময়ত তেওঁলোকৰ যিবিলাক বেমাৰ আজাৰ হয় পশুবিলাকৰ, সেই পশুবিলাকক চিকিৎসা কৰিবৰ কাৰণে তেওঁলোকৰ অসুবিধা হয়, কাৰণ এটা অসুস্থ জন্তুক কঢ়িয়াই নিয়াত যথেষ্ট সমস্যাৰ সন্মুখীন হয়। এই আঁচনিৰ জৰিয়তে অসমৰ ৰাইজক তেখেতৰ ঘৰত এট ডোৰ ষ্টেপ চিকিৎসা সেৱা প্ৰদান কৰা হৈছে। এই আঁচনিৰ জৰিয়তে যেতিয়া এজন পশুপালকে তেখেতৰ ঘৰত পালন কৰা পশুধনটোৰ বেমাৰ আজাৰ হয়, তেতিয়া তেখেতসকলে এটা সাধাৰণ ফোন কৰিব লাগে। নাম্বাৰটো হ'ল 1962। এই 1962ত তেখেতসকলে ফোন কৰিলে আমাৰ যিটো কল চেণ্টাৰ আছে তাত থকা কৰ্মীসকলে তেখেতৰ ফোনটো গ্ৰহণ কৰে আৰু পশুপালকজনৰ প্ৰাথমিক তথ্য, নাম, তেখেতৰ ঠিকনা, যিটো জন্তু আক্ৰান্ত হৈছে সেই জন্তুটোৰ বিষয়ে আৰু লগতে সাধাৰণ বেমাৰৰ প্ৰাথমিক তথ্যখিনি গ্ৰহণ কৰে। আৰু তাৰপিছত তেখেতৰ আটাইতকৈ নিকটৱৰ্তী যিটো মোবাইল ভেটেনেৰি ইউনিট আছে 159খনৰ মাজৰ, সেই মোবাইল ভেটেনেৰি ইউনিটৰ ডক্টৰজনক তেখেতে লগে লগে যোগাযোগ কৰে আৰু যোগাযোগ কৰাৰ পিছত তেখেতক পশুপালকজনৰ মোবাইল নম্বৰটো দি দিয়া হয়।
বা তেখেতৰ লগত কেতিয়াবা কনফারেন্সিংও কনফারেন্স কৰাই দিয়া হয়। লগে লগে পশু চিকিৎসক গৰাকীয়ে তেখেতৰ চালকজনৰ সৈতে এম্বুলেন্সখন লৈ পশু যিজন পশুপালক আছিলে যোনে ফোন কৰিছিলে অতি কম সময়ৰ ভিতৰতে গৈ পেলাই তেখেতৰ ঘৰত উপস্থিত হয় আৰু তেখেতৰ পৰা যাবতীয় তথ্যখিনি লৈ পশুধনটোক তেখেতৰ ঘৰতে চিকিৎসা কৰি যিখিনি চিকিৎসাৰ যাবতীয় ঔষধ পাতি লাগে সকলোখিনি তেখেতক দি থৈ আহে। আৰু ই এক সম্পূৰ্ণ বিনামূলীয়া আঁচনি, ইয়াৰ কাৰণে পশুপালকজনে কোনো ধৰণৰ টকা খৰচ কৰিব নালাগে। এইটো অসম চৰকাৰৰ এটা অভিলাষী আঁচনি, অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ সহযোগত ৰূপায়ণ হৈ আছে। এই আঁচনিত আটাইতকৈ ডাঙৰ সুবিধাটো যিটো হৈছে যে পশুপালকজনে ঘৰতে এই সুবিধাটো লাভ কৰিছে, যাৰ কাৰণে তেওঁ যিটো এটা ডাঙৰ জন্তু ধৰক এজনী গাই গৰু বা এটা ডাঙৰ গাহৰি তেখেতে হয়তো চৰকাৰী হস্পিটেললৈ কঢ়িয়াই নিবলৈ অসুবিধা পালেহেঁতেন, গতিকে এই সুবিধাটো পাইছে। আৰু অসমত বৰ্তমান যথেষ্ট ৰাইজে আঁচনিখনৰ জৰিয়তে উপকৃত হৈছে। আমালৈ প্ৰতিদিনে নিয়মিতভাৱে ফোন আহে, আমাৰ এই ফোন কলৰ যিটো ব্যৱস্থা এইটো 24 ঘণ্টীয়া, অৰ্থাৎ গোটেই 24 ঘণ্টা আমাৰ ফোন গ্ৰহণ কৰা হয়। আৰু যিটো সেৱা চিকিৎসা সেৱা সেইটো পুৱা 8 বজাৰ পৰা আবেলি 5 বজালৈ থাকে, গতিকে 8 বজাৰ পৰা 5 বজালৈ তেওঁলোকে যদি ফোন কৰে পশুধনৰ চিকিৎসাৰ সংক্ৰান্তত তেতিয়াহ'লে আমাৰ ডক্টৰে গৈ পেলাই তেওঁলোকৰ পশুপালকজনৰ ঘৰত গৈ চিকিৎসা কৰি থৈ আহে। তাৰোপৰি কেতিয়াবা তেওঁলোকে ধৰক পশুপালন কৰি আহিছে বা আজিকালি ধৰক বহুতে পশুপালনক জীৱিকা হিচাপে গ্ৰহণ কৰিছে, তেওঁলোকে হয়তো ধৰক টীকাকৰণৰ বিষয়ে জানিব খুজিছে বা বিভিন্ন সময়ত বেমাৰৰ কিছু কথা অসুখ বেমাৰ হোৱা নাই পশুধনটোৰ, কিন্তু তেওঁলোকৰ পশুধনটোৰ বেমাৰ আজিৰ বিষয়ে জানিব খুজিছে, বা কেতিয়াবা সাধাৰণতে ধৰক পেট ফুলা বা হঠাৎ হোৱা কিছুমান সমস্যা ৰাতি হৈছে ধৰক, তেতিয়া তেওঁলোকে আমাৰ 196টোত ফোন কৰে। আৰু আমাৰ ইয়াত 3গৰাকী পশু চিকিৎসা বিষয়া থাকে আৰু তেওঁলোকে সেই সমস্যাবিলাকৰ সমাধান দি দিয়ে। এনেদৰে পশুপালকৰ পদূলিলৈ সেৱা আগবঢ়ায় পশুধন সাৰথি হৈ পৰিছে পশুপালকৰ বিপদৰ সময়ৰ প্ৰকৃত সাৰথি। किसान पूरी तरह से सशक्त और सक्षम बने इस लक्ष्य के साथ हम निकले हैं। देश के किसानों को हर वो साधन संसाधन दिए जाए जिससे वो अपनी आय दोगुनी कर सके। ये मुस्कान है खुशहाली की, देश के मान की ये मुस्कान है किसानों की, और इस मुस्कान की वजह है प्रधानमंत्री किसान सम्मान निधि योजना, जो अन्नदाताओं की आशाओं की जमीन को पिछले 5 वर्षों से इस तरह सींच रही है कि उनके जीवन में खुशी और आत्मविश्वास की फसल लहलहा रही है। माननीय प्रधानमंत्री जी की दूरगामी सोच का नतीजा है प्रधानमंत्री किसान सम्मान निधि योजना। लगातार तीसरी बार चुनी गई सरकार का पहला निर्णय किसानों के बारे में है। माननीय प्रधानमंत्री द्वारा पीएम किसान योजना की 17वीं किस्त की फाइल पर किया गया हस्ताक्षर मेहनतकश अन्नदाताओं के प्रति सरकार की प्रतिबद्धता को दर्शाता है। विश्व की सबसे बड़ी डायरेक्ट बेनिफिट ट्रांसफर योजनाओं में से एक प्रधानमंत्री किसान सम्मान निधि योजना में एक पारदर्शी प्रक्रिया के तहत सभी किसान परिवारों को 2,000 रुपए की 3 समान किस्तों के माध्यम से कुल 6,000 रुपए दिए जाते हैं। अब तक 16 किस्तों द्वारा 11 करोड़ से अधिक पीएम किसान लाभार्थियों को 3.04 लाख करोड़ रुपए से अधिक की धनराशि डायरेक्टली उनके अकाउंट में ट्रांसफर की जा चुकी है। प्रधानमंत्री किसान सम्मान निधि के तहत सालाना 6,000 की किस्तें मिलती हैं। यह हमारे लिए एक वरदान साबित हुई। प्रधानमंत्री किसान योजना पंजीकृत होने ₹32,000 पाई। इस योजना से किसानों के साथ समग्र कृषि का जीर्णोद्धार हुआ है। देश के माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के विजन के तहत इस योजना को किसान केंद्रित डिजिटल बुनियादी ढांचा में तब्दील किया गया है, जिसमें बिना किसी बिचौलिए के किसानों को सीधे किस्तों का भुगतान किया जाता है। केंद्र सरकार के संकल्प को डिजिटल इंडिया से जोड़ते हुए
ये योजना मोबाइल ऐप ई केवाईसी प्रक्रिया, मोबाइल ऐप से फेस ऑथेंटिकेशन और नो योर स्टेटस मॉड्यूल की सुविधा प्रदान करती है, जिससे किसान इस योजना से जुड़ी कोई भी जानकारी सीधे प्राप्त कर सकते हैं। किसानों के जीवन को और आसान बनाने के लिए AI चैटबॉट किसान ई मित्र बेहतर कल का एक नया आगाज है। किसान ई मित्र AI चैटबॉट एक सच्चे दोस्त की भूमिका निभाते हुए योजना से जुड़ी सारी जानकारी चयनित भाषा में मुहैया कराता है। पीएम किसान की 17वीं किस्त के रूप में आज माननीय प्रधानमंत्री द्वारा 9.26 करोड़ से अधिक पात्र किसानों को 20,000 करोड़ रुपए की धनराशि सीधे उनके बैंक खातों में ट्रांसफर की जा चुकी है। केंद्र सरकार की एक और अहम पहल है कृषि सखी, जो ज्ञान और महिला सशक्तिकरण का अद्भुत संगम है। कृषि सखी अभियान द्वारा गांव की महिलाओं को पारंपरिक कृषि प्रथाओं से लेकर नवीन तकनीकों के बारे में प्रशिक्षण दिया जाता है, जो महिला किसानों को आर्थिक व सामाजिक रूप से मजबूत बनाता है। गांव की हर महिला को इस मुहिम से जोड़ने के लिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी द्वारा 30,000 से अधिक स्वयं सहायता समूहों का कृषि सखियों के रूप में प्रमाणीकरण किया गया है। कृषि सखी हमारी सहेली जैसी हैं और गांव-गांव में आती हैं, हमको खेतीबाड़ी के बारे में बहुत कुछ सिखाती हैं। ऐसे अनूठे प्रयासों से देश का किसान स्वाभिमानी, स्वावलंबी, सशक्त और आत्मविश्वासी बन रहा है। किसान भाइयों, गांठ बांध लो बहुत बहुत है काम की, समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉइल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में